Hello student, আকো মৰ পুনৰ আহিছো তোমালোকৰ আগৰ পাঠত মই পঢ়াইছিলোঁ ক্লাস 2ৰ পৰিবেক্ষৰ গছ গছনিৰ বিষয়ে এতিয়া মই তোমালোকক পঢ়াম প্ৰাণীৰ বিষয়ে আমাৰ মানে চাৰিওফালে থকা প্ৰাণীবোৰৰ কথা ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি হোৱালৈকে আমি বিভিন্ন ধৰণৰ প্ৰাণী দেখিবলৈ পাওঁ চৰাই চিৰিকটি মাছ বিভিন্ন জন্তু পোক পতংগ এইবিলাক কি আছে আমাৰ চাৰিওফালে থকা কি প্ৰাণী এই প্ৰাণীবোৰ কিছুমান পানীত থাকে আৰু কিছুমান ক'ত থাকে মাটিত থাকে আৰু কিছুমান কি আছে গছত বাঁহ সাজি থাকে আৰু কিছুমানে আকৌ পানীটো থাকে মাটিটো থাকে এতিয়া প্ৰত্যেক প্ৰাণীয়ে খাদ্যৰ চাল চলন স্বভাৱ চৰিত্ৰ বেলেগ বেলেগ মন কৰিলে দেখিম যে এই প্ৰাণীবিলাকৰ কিছুমান আমাৰ ঘৰতে থাকে আৰু কিছুমান বনত থাকে আৰু ঘৰত যিবোৰ থাকে মানে সেইবোৰ মানুহে পোহে আৰু সেইবিলাকক কি বুলি কয় পোহনীয়া বুলি কয় আৰু যিবোৰ মানে বনত থাকে নিজে নিজে নিজৰ খাদ্য বিচাৰি লয় সেইবিলাকক কি বুলি কয় বনৰীয়া বুলি কয় ঘৰত থকা প্ৰাণীক ঘৰচীয়া আৰু বনত থকা প্ৰাণীক বনৰীয়া প্ৰাণী কয় বেছিভাগ প্ৰাণী আমাৰ উপকাৰ কৰে অৱশ্যে মানুহৰ অপকাৰ কৰাও প্ৰাণী আছে যেনে আমাৰ বনৰীয়া জীৱ জন্তু ধৰিলা বাঘ সিংহ সিহঁতে মানুহ দেখিলে খাব বিচাৰে কিন্তু সিহঁতে যিবোৰ মানে আমাৰ অপকাৰী কিছুমান থাকে নহয় সেইবোৰ খায়ো অনিষ্ট কৰে সেই ক্ষেত্ৰত সিহঁতে আমাক অপকাৰ কৰে কিন্তু সিহঁতে বনৰীয়া কাৰণে সিহঁতে মানুহে সিহঁতক মাৰে সেইকাৰণে মানুহ দেখিলে সিহঁতে কি হয় খাবৰ মানে আক্ৰমণ কৰিবৰ কাৰণে খেদি আহে এতিয়া তোমালোকে গম পাইছা প্ৰাণীৰ বিষয়ে এতিয়া গম পালা প্ৰাণী কি কি দুই ধৰণৰ থাকে বনৰীয়া থাকে আৰু ঘৰচীয়াও থাকে আৰু কিছুমান ডাঙৰ প্ৰাণী থাকে আৰু কিছুমান একেবাৰে সৰু প্ৰাণী থাকে যেনে পৰুৱা টুপৰুৱাটো একেবাৰে ক্ষুদ্ৰ প্ৰাণী বুলিয়ে ক'ব পাৰি সিও এটা প্ৰাণীয়ে কিন্তু এতিয়া তোমালোকে সকলোৱে জানিব পাৰিলা নেক্সটত আকৌ মই পুনৰ আহিম